আত্মকথন মহারসী কর্ণৰ অৰ্জুনৰ প্ৰচণ্ড শৰাঘাতে জৰ্জৰিত মোৰ কৰিছে শৰীৰ প্ৰতিশোধৰ ৰণৰে মোৰ দেহ মন কৰিছে স্থবিৰ আপোন ভাতাৰ কোপানলত বিধ্বস্ত আজি মই অনাকাংক্ষিত মৃত্যু পথৰ লগৰী হ'ল কি বিচিত্ৰ ভাগ্যলিপি মোৰ দান বীৰ বুলি জগতত খ্যাতি ৰাখি নিজৰে মৃত্যু পথ আজি ললো সাৱটি প্ৰতিজ্ঞা আছিল মোৰ অৰ্জুন বধৰ সংকল্প মোৰ বিনাশী পঞ্চ পাণ্ডৱৰ কিন্তু বিধাতায়ো নুশুনিলে কৰ্ণৰ পণ পঞ্চ পাণ্ডৱৰ ৰাখিলে জীৱন আৰু কৰ্ণৰ মিলিল মৰণ যিদিনাই শুনিলো মাতৃৰ মুখত সহোদৰ হেনো পঞ্চ পাণ্ডৱ জ্যেষ্ঠ হৈ কিদৰে মই নাকো প্ৰাণ বাটা চেনেহৰ হে কৰিলো প্रण অৰ্জুনৰ বাদে চাৰি ভাতৃৰ প্ৰাণ মোৰ নোহে প্ৰয়োজন জগতে বিদিত মোৰ ৰহস্য জন্ম আচৰিত ভাগ্যলিপি কপালৰ জন্মতে তেজী নদীৰ গৰ্ভত নকৰাই প্ৰাণ অমৃত বক্ষৰ কলংকিতাৰ দুখ মোচনৰ বাবে কোনো পুত্ৰ ভাগাক পুত্ৰদান কৰিবৰ নিমিত্তে এই কৰ্ণৰে জন্ম স্নান পৰ্বৰ সময়ত আহি কৰ্ণ তোমাৰেই পুত্ৰ বুলি প্ৰকাশ কৰিছিলা নিদাৰুণ মাতৃ তুমি আৰু পঞ্চপুত্ৰক তোমাৰ মাতৃত্বৰ আশত ৰাখি কাষলৈ আহিছিলা লৌৰি পঞ্চ জীৱনৰ ভিক্ষা বিচাৰি চমৎকাৰ অতি চমৎকাৰ তোমাৰ মাতৃ প্ৰেম শতাধিক তোমাৰ মাতৃত্বৰ গৌৰৱ এই দুৰ্ভগীয়া পুত্ৰৰ বাবে মাতৃত্বৰ পৰশ কদাপিতো মনত নপচিল শতভগীয়া কৰ্ণৰ বাবে এবাৰো হিয়া নকম্পিল সেই সময় আহি তুমি ৰাক্ষসী জননী পঞ্চপুত্ৰৰ ভিক্ষা মাগি আহিছিলা কৰ্ণৰ মৃত্যু বিচাৰি সকলো জানি শুনিও অকপতে দিছিলো প্ৰতিশ্ৰুতি পঞ্চপুত্ৰৰ নহব বিঘিনী প্ৰয়োজন হলে কৰ্ণই মৃত্যুক লব সাৱটি যন্ত্ৰণাত দহিছে প্ৰাণ প্ৰাণপ্ৰিয় পুত্ৰ বিষকেতোৰ নাপালো মাত পদ্মা পদ্মা কৰ্ণৰ প্ৰাণপ্ৰিয় তুমি সুখ দুখৰ জীৱন লগৰী আপেক্ষিছা শুনিবলৈ যুদ্ধ জয়ৰ বাতৰি নিয়তিৰ নিষ্ঠুৰ চক্ৰত পৰি চিৰবিদায় লভিম আজি বিদায় বেলাত নেদেখিলো তোমাক তাৰ বাবে ক্ষমা কৰিবা মোক পদ্মা থাকিবা তুমি পঞ্চভাতাৰ জ্যেষ্ঠা হৈ পুত্ৰ বিষকেতোৰ সুযোগ্য জননী হৈ মোৰ জীৱনৰ দেৱতা প্ৰাণত সাক্ষাতে মাধৱ জগতৰ ঈশ্বৰ বিধাতা তুমি বিধিলিপি তোমাৰেই দান অন্যায়ৰ পথেৰে অৰ্জুনক আঁকি বহাই কৰ্ণৰ শৰীৰা প্ৰাণ ৰথ চক্ৰ গা গুৰুৰ অভিশাপ এই সকলো তোমাৰেই হিচাপ জগতৰ গৰাকী হৈ অন্যায়ত পখি কি আদৰ্শ তুমি ৰাখিলা চক্ৰবাণী তথাপিতো কৰ্ণই সেবিব চৰণ প্ৰাণৰ দেৱতা মোৰ দেৱনাৰায়ণ অভিশপ্ত কৰ্ণৰ বিদায়ৰ প্ৰতি লোতকৰ অঞ্জলিৰে সেবু চৰণ জনমে জনমে তজু পদত
কথাই দিবাই নেকি নাখ সখা মোৰ ভাতা মোৰ নোৱাৰিলো পালিব প্ৰতিজ্ঞাবোৰ তাৰ বাবে সমাধান কৰিবা কন্ন মৃত্যু মোৰ তুমি অনন্ত কালৰ বিদায় সদত নাপালো দৰ্শন অভিশপ্ত মৃত্যুৰ চোৱা এনোৱা মৰম চাৰিওদিশে দেখো অন্ধকাৰ কন্যে শুনো ধনী হাকাৰ আহ যন্ত্ৰণা নোৱাৰো আৰু সহিব প্ৰাণ বায়ু যেন এতিয়াই তেজিব হৌৱা হৌৱা মৃত্যুটোত মোৰ আহে সন্নিক বিদায় বিদায় ভাৰতবৰ্ষ বিদায় কুৰুক্ষেত্ৰ বিদায় বিদায় বিদায়